হেই গাইজ ৱেলকাম বেক টু জ্ঞান বাৰ্তা জ্ঞান বাৰ্তালৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি লৈ আহিছোঁ আন এটি ভিডিঅ' এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম মষ্ট ইম্পৰ্টেণ্ট টুৱেণ্টি এম চিকিউজ ফ্ৰম আছাম ইয়াৰ বুক টু থাউজেণ্ড টুৱেণ্টি ওৱান বাই শান্তনু কশিক বৰুৱা গতিকে পলম নকৰি বলকচোন ভিডিঅ'টিৰ মূল বিষয়বস্তুলৈ প্ৰৱেশ কৰোঁ ফাৰ্ষ্ট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট কিং হু ৰুল্ড অভাৰ কামৰূপা কামৰূপত ৰাজত্ব কৰা প্ৰথমজন ৰজা কোন আছিল অপশ্যন দিয়া হৈছে মহীৰংগ দানৱ চুকাফা পুষ্যবৰ্মন ভগদত্ত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি পুষ্যবৰ্ণ বৰ্মন বংশ ৰজা পুষ্যবৰ্মন আছিল কামৰূপত ৰাজত্ব কৰা প্ৰথমজন ৰজা নেক্সট কুৱেশ্যন নৰকাসুৰ স্কিল বাই নৰকাসুৰক কোনে বধ কৰিছিল অপশ্যন দিয়া হৈছে পাণ্ডৱ লৰ্ড কৃষ্ণ বিষ্ণু কামাখ্যা শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি লৰ্ড কৃষ্ণ ভগৱান কৃষ্ণই দ্বাৰকাত নৰকাসুৰক বধ কৰিছিল নেক্সট কুৱেশ্যন হোৱাট ৱাজ দ্য এনচিয়েণ্ট নেম অফ চদিয়া শদিয়াক পুৰণিকালত কি বুলি জনা গৈছিল অপশ্যন ডি আছে শোণিতপুৰ কামৰূপা কুণ্ডিল প্ৰাগজ্যোতিষপুৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি কুন্দিল শদিয়াক পূৰ্বতে বা পুৰণিকালত কুণ্ডিল নগৰ বুলি জনা গৈছিল নেক্সট কুৱেশ্যন শ্ৰীকৃষ্ণ ফট এগেইনষ্ট দাস্কিং টু মেৰী হিজ ডটাৰ ৰুক্মিনী শ্ৰীকৃষ্ণই কোনজন ৰজাৰ লগত যুদ্ধ কৰি তেওঁৰ জীয়ৰীক বিয়া কৰাইছিল অপশ্যন দিয়া হৈছে বানাচুৰ ভীষ্মক মহেন্দ্ৰ বৰ্মন ভুটিদেৱ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি ভীষ্মক নেক্সট কুৱেশ্যন হুইচ কিং অৱ বৰ্মন ডাইনেষ্টি ৱাজ এ কণ্টেম্পৰাৰী অৱ সমুদ্ৰগুপ্ত বৰ্মন বংশৰ কোনজন ৰজা গুপ্ত বংশৰ ৰজা সমুদ্ৰগুপ্তৰ সমসাময়িক আছিল অপশ্যন দিয়া হৈছে ভাস্কৰ বৰ্মন মহেন্দ্ৰ বৰ্মন সমুদ্ৰ বৰ্মন পুষ্য বৰ্মন শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি পুষ্য বৰ্মন নেক্সট কুৱেশ্যন হু ৱাজ এ ফাৰ্ষ্ট বৰ্মন কিং হু পাৰ্ফৰ্ম অশ্বমেথ যজ্ঞ বৰ্মন বংশৰ প্ৰথম ৰজাজন কোন যিয়ে অশ্বমেত যজ্ঞৰ আয়োজন কৰিছিল অপশ্যন দিয়া হৈছে মহেন্দ্ৰ বৰ্মন পুষ্য বৰ্মন ভাস্কৰ বৰ্মন সমুদ্ৰ বৰ্মন শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ মহেন্দ্ৰ বৰ্মন নেক্সট কুৱেশ্যন আণ্ডাৰ হুজ ৰেইন দ্য ৰুল অফ বৰ্মন ডাইনেচি ফাউণ্ড ইটছ এপেক্স কোনজন ৰজাৰ দিনত বৰ্মন বংশই সৰ্বোচ্চ স্থানত উপনীত হৈছিল অপশ্যন ডি হৈছে মহেন্দ্ৰ বৰ্মন ভূটি বৰ্মন ভাস্কৰ বৰ্মন পুষ্য বৰ্মন শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি ভাস্কৰ বৰ্মন নেক্সট কুৱেশ্যন আণ্ডাৰ হুজ ৰেইন হিউৱেন চাং ভিজিটেড কামৰূপ কোনজন ৰজাৰ দিনত হিউৱেন চাং কামৰূপলৈ আহিছিল অপশ্যন ডি হৈছে পুষ্য বৰ্মন ভাস্কৰ বৰ্মন মহেন্দ্ৰ বৰ্মন কল্যাণ বৰ্মন শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি ভাস্কৰ বৰ্মন অপিয়ান হুইচ কিং ৱাজ এ কণ্টেম্পৰেৰী অৱ ভাস্কৰ বৰ্মন তলৰ কোনজন ৰজা ভাস্কৰ বৰ্মনৰ সমসাময়িক আছিল অপশ্যন ডি হৈছে বিন্দুচাৰা চন্দ্ৰগুপ্ত হৰ্ষবৰ্ধন সমুদ্ৰগুপ্ত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি হৰ্ষবৰ্ধন নেক্সট কুৱেশ্যন হৰ্ষবৰ্ধন অনাৰ্ড ভাস্কৰ বৰ্মন ইন এ কনফাৰেঞ্চ হিল ডেট হৰ্ষবৰ্ধনে ভাস্কৰ বৰ্মনক এখন সন্মিলনত সন্মানিত কৰিছিল সেই সন্মিলনখন ক'ত হৈছিল অপশ্যন দিয়া হৈছে উজ্জেইন কৌনৌজ পাতলীপুত্ৰ কৌচাম্বী শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি কৌনৌজ নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাউণ্ডাৰ অৱ পালা ডাইনেষ্টি পাল বংশৰ প্ৰতিষ্ঠাপক কোন আছিল অপশ্যন দিয়া হৈছে ব্ৰহ্মপাল ৰত্নপাল জয়পাল বিষ্ণুপাল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ ব্ৰহ্মপাল নেক্সট কুৱেশ্যন ৱেন দি ডাইনেচি অফ দ্য বাৰ্মন কিংছ এণ্ডেড বৰ্মন বংশৰ শেষ কেতিয়া হৈছিল অপশ্যন দিয়া হৈছে ছেভেন টুৱেণ্টি ফাইভ এ ডি ছেভেন ফিফটি এ ডি ছিক্স ফিফটি এ ডি ছিক্স ফৰ্টি এইট এ ডি আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি ছিক্স ফিফটি এ ডি নেক্সট কুৱেশ্যন হু ৱাজ দ্য লাষ্ট ৰুলাৰ অৱ পালা ডাইনেচটি পাল বংশৰ শেষৰজন ৰজা কোন আছিল অপশ্যন দিয়া হৈছে গোপালা ৰত্নপাল জয়পাল ব্ৰহ্মপাল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি জয়পাল নেক্সট কুৱেশ্যন ফৰ্ছ মহম্মদ এন ইনভেচন অফ কামৰূপ টু প্লেচ ডিউৰিং দ্য ৰিন অফ কিং কোনজন ৰজাৰ ৰাজত্ব কালত প্ৰথম মুছলিম আক্ৰমণ কামৰূপত হৈছিল অপশ্যন দিয়া হৈছে বীৰ পাল বিশ্বসিংহ চুহুংমুং পৃথু আৰু হুদয় অপশ্যনটো হৈছে অপশ্যন ডি পৃথু ৰজা পৃথুৰ দিনত কামৰূপত প্ৰথম মুছলিমসকলৰ আক্ৰমণ হৈছিল নেক্সট কুৱেশ্যন হুজ কিং অৱ কামৰূপ ট্ৰেন্সফৰ দ্য কেপিটেল কামৰূপ নগৰ টু কমতাপুৰ ইন দ্য ৱেষ্ট কামৰূপৰ কোনজন ৰজাই ৰাজধানী কামৰূপ নগৰ পশ্চিমৰ কমতাপুৰলৈ স্থানান্তৰিত কৰিছিল অপশ্যন দিয়া হৈছে কিং পৃথু কিং সন্ধ্যা কোচ কিং বিশ্বসিংহ কিং আৰিমত্ত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি কিং সান্ধ্যা কুয়েশন হেনিট সুতিয়া কিং বীরপাল ই্টাব্লিশ ইস রুল এট সোদিয়া প্রশ্নটুত হৈছে যে কেতিয়া সুতীয় রজা বীরপালে রাজত্ব শদিয়াত আরম্ভ কৰিছিল। অপশন দিয়া ইলেভেন হান্ড্রেড ইলেভেন হান্ড্রেড থার্টি ইলেভেন হান্ড্রেড ফাইভ অপশন ডি ইলেভেন নেক্সট কুৱেশ্যন হুইচ আহোম কিং এনেক চুতীয়া কিংডম উইথ দ্য আহোম কিংডম কোনজন আহোম ৰজাই চুতীয়া ৰাজ্য অধিকাৰ কৰি চুতীয়া ৰাজ্যক আহোম ৰাজ্যৰ লগত সংলগ্ন কৰিছিল অপশ্যন দিয়া হৈছে প্ৰতাপ সিংহ জয়ধ সিংহ চুডাংফা চুহুংমুং শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি চুহুংমুং বা দিহিঙীয়া ৰজাই চুতীয়া ৰাজ্য অধিকাৰ কৰি আহোম ৰাজ্যৰ লগত সংলগ্ন কৰিছিল নেক্সট কুৱেশ্যন হু আজ দ্য প্ৰজেনিটৰ অৱ কোচ কিংডম কোচ বংশৰ মূল ব্যক্তিগৰাকী অৰ্থাৎ পূৰ্বপুৰুষ কোন আছিল অপশ্যন দিয়া হৈছে বিশ্বসিংহ হাৰিয়া মণ্ডল চিলাৰাই নৰনাৰায়ণ শুদ্ধ অপশ্যনটো হৈছে অপশ্য়ন বি হাৰিয়া মণ্ডল আৰু তেওঁ বিশ্বসিংহৰ পিতৃ আছিল নেক্সট কুৱেশ্যন হু ট্ৰাঞ্চলেটেড ভাগৱত ইন টু আছামিজ ভাগৱতখন কোনে অসমীয়ালৈ অনুবাদ কৰিছিল অপশ্যন দিয়া হৈছে মাধৱ কন্দলী পুৰুষোত্তম বিদ্যাবাগিচ ৰাম সৰস্বতী অনন্ত কণ্ডলী শুদ্ধ অপশ্যনটো হৈছে অপশ্যন ডি অনন্ত কণ্ডলী নেক্সট কুৱেশ্যন হোৱাজ দ্য লাষ্ট কিং অৱ কছাৰী কিংডম কছাৰী বংশৰ শেষৰজন ৰজা কোন আছিল অপশ্যন দিয়া হৈছে তাম্ৰধ্বজ কৃষ্ণচন্দ্ৰ গোবিন্দ চন্দ্ৰ নান অফ দ্য এব' ফুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি গোবিন্দ চন্দ্ৰ শান্তনকশিকপুৰৰ আছামিয়াৰ বুক টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ পৰা যুগুত কৰি ওলোৱা এই বিশটা এম চিকোজ আপোনালোকলৈ বুলি আজি পাৰ্ট থ্ৰীত আগবঢ়ালোঁ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আজি যদি প্ৰথম চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব আৰু আপোনালোকে যদি পাৰ্ট ওৱান এণ্ড টুটো চোৱা নাই চাই ল'ব ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া হৈছে চ' কিপ ৱাচিং জ্ঞান বাৰ্তা থেংক ইউ